ধুবুৰীৰ গৌৰীপুৰত পুনৰ সাংবাদিক আক্ৰমণৰ ঘটনা। নিশা ধুবুৰীৰ গৌৰীপুৰত দৈনিক অসমৰ সাংবাদিক অৰুণ কুমাৰ পালক দুৰ্বৃত্তৰ আক্ৰমণ। নিজ কৰ্তব্যৰ পৰা ঘৰলৈ উভতাৰ পথত সাংবাদিকগৰাকীক আক্ৰমণ কৰে এগৰাকী উদণ্ড যুৱকে। যুৱকগৰাকী অসম আৰক্ষী বেটেলিয়ানত কৰ্মৰত বুলি জানিব পৰা গৈছে। ধৃত যুৱকজনৰ নাম সুব্ৰত চৰকাৰ ওৰফে বাপ্পী চৰকাৰ। পূৰ্ব পৰিকল্পিতভাৱে খাপ পিটি থাকি চোকা অস্ত্ৰৰে মূৰত আৰু শৰীৰত আঘাত কৰে সাংবাদিকগৰাকীক। সাংবাদিক অৰুণৰ ইতিমধ্যে গৌৰীপুৰৰ সমূহীয়া স্বাস্থ্য কেন্দ্ৰত প্ৰাথমিক চিকিৎসা কৰা হয় যদিও উন্নত চিকিৎসাৰ বাবে পুনৰ ধুবুৰী অসামৰিক চিকিৎসালয়লৈ যোৱা হৈছে বুলি জানিব পৰা গৈছে। দেওবাৰৰ নিশা গৌৰীপুৰ আৰক্ষী থানাত সাংবাদিক অৰুণে এখন এজাহাৰ দাখিল কৰে। এতিয়ালৈকে মূল অভিযুক্ত তথা আৰক্ষী বেটেলিয়ানগৰাকীক আৰক্ষীয়ে বিচাৰি পোৱা নাই। সম্প্ৰতি আৰক্ষীয়ে অভিযান চলাইছে যদিও অভিযুক্ত আৰক্ষী বেটেলিয়ানগৰাকীৰ পলাতক অৱস্থাত আছে বুলি আৰক্ষীয়ে জনাইছে। জৰুৱা বন্দীহানাৰ পৰা হাবিলুদ্দিনৰ ৰিপৰ্ট, নিউজ 9 অসম।